আকাশবাণী গুৱাহাটী উপন্যাস পাঠ এই অনুষ্ঠানটিত প্ৰচাৰ হৈ আছে অৰুপা পতংগীয়া কলিতাৰ উপন্যাস অয়নান্তৰ ধাৰাবাহিক পাঠ পাঠ কৰিছে নয়ন প্ৰসাদে প্ৰযোজনা ঋতুপৰ্ণ দাসৰ এয়া শুনক অয়নান্ত মাজুমামীয়েকে আহি তাইৰ বাতিত অলপ পিঠাগুড়ি কল দুটা গাখীৰ আৰু গুড় দি গলহি তাই না না কৰি উঠিল এইমাত্ৰ ইমান সোপা বৰা চাউল আৰু ক্ৰীম খালোঁ আৰু অলপমানো খাব নোৱাৰো ডাঙৰ মামীয়েকে হাঁহিছে খাই লোৱা খাই লোৱা জগবৰাৰ সকামত জলপান দূৰৈৰ কথা কেয়া আঙুলিমান কল এটাও নাপাবা তাই জলপানখিনি খাইছে দুখীয়া মানুহ সকাম পাতিবলৈ পইচা নাই চাগৈ কোনে ক'লে তোমাক জগ বৰা দুখীয়া বুলি ধানৰ ভঁৰালেই তিনিটা বাৰীত তৰহে তৰহে বস্তু চাকৰি পইচা আছেই সৰু মামীয়েকে শান্তিহঁতক জলপান বিলাইছে ঠিকেই কৈছে বাইদেউ এনে জখ এনে চিকতা মানুহ মই ক'তো কেতিয়াও দেখা নাই আইতাকে ৰিহা মেখেলা পিন্ধি ওলালেই তই দেখোন কল চবাইহে আছ ব'ল ব'ল সকাম পোৱা বেলাই হ'ব মহিৰামে কল চাৰিআষী বিৰিয়াত বান্ধি লৈছে লগতে এটা দৈৰ টেকেলি ককাকে বুলনিৰ পৰা মাত লগালে তই ফুকনৰ বাৰীয়েদি যাগৈ আলিয়েদি যাব নালাগে পিছফালৰ বাৰীয়েদি মহিৰামৰ পিছে পিছে যশোদা আৰু তাই গৈ থাকিল পিছফালৰ বাৰীয়েদি মহিৰামৰ পিছে পিছে যশোদা আৰু তাই গৈ থাকিল হাইথাচৰাইৰ ঘৰলৈ অহা যোৱা কৰোঁতে কৰোতে এটা লুংলুঙীয়া বাট হৈছে কিন্তু দক্ষিণফালেদি সাধাৰণতে কোনো অহা যোৱা নকৰে ফুকনৰ ঘৰলৈ সন্মুখেদিয়েই যোৱা হয় ফুটুকলা হাবি ভাঙি ভাঙি তাই আইতাকৰ হাতত ধৰি গৈ থাকিল হঠাৎ আইতাকৰ চাদৰখন কাঁইটীয়া গছ এডালত লাগি ধৰিলে চাদৰখন এৰুৱাই দি তাই ডাঙৰ মধুৰিআম যেন গছজোপালৈ চালে কেনেকুৱা আচৰিত ধৰণৰ কাঁইট কি ডাঙৰ ডাঙৰ কাঁইট আইতা এইজোপা কি গছ কেনেকুৱা কাঁইটবোৰ অ এইজোপা বজৰমণি গছ বৰ কাঁইট মহিৰামে মাত লগালে তাই কাঁইটবোৰ চুই চুই গছজোপাৰ তলতে ৰৈ থাকিল আইজনী আহ আহ আইতাকৰ চিঞৰত তাই গছজোপাৰ ওচৰৰ পৰা ঘূৰি আহিল ফুকনৰ বাৰী পাৰ হৈ সিহঁতে চলিহাৰ বাৰীত ভৰি দিলে চলিহাৰ বাৰী পাৰ হলেই এখন মুকলি ঘাঁহনি ঘাঁহনিখনৰ পাছতে যবৰাৰ ঘৰ তাই ঘাঁহনিখনত ভৰি দিয়ে জঁপিয়াই উঠিল সেউজীয়া দলিচাহেন পথাৰখনত এডালো বনগুটি নাই কেওপিনে লহপহকৈ বাঢ়ি অহা গছৰ শাৰী নাহৰ এজাৰ কৃষ্ণচূড়া পৰিষ্কাৰ কেনেও কাগজ এখিলাও নাই আইতা যখবৰাই এই পথাৰখনত কিয় কাকো খেলিবলৈ নিদিয়ে কি কৰিব ইয়াত আইতাক মনে মনে আছে যখপৰাই কিয় ৰাস্তাত গছ ৰুৱে আইতা যখপৰাই সঁচাকৈয়ে গেলামাছ খায় নেকি মনে মনে থাক কৰবাত কোনোবাই শুনিব কি সৰু হৈ ডাঙৰৰ নাম লৈ থাকো আইতাকৰ ধমকিত তাই চুপ হৈ গল চিনাকি ফুলনিখনেদি তাই সোমাই গল ফুৰ ফুৰকৈ বতাহত ফুলৰ গোন্ধ উটি আহিছে ৰং বিৰঙৰ ফুলনিখন চাই ৰৈ গল তাই ফিৰফিৰিয়া বতাহত তাইৰ ধূপচায়া কাপোৰৰ ফ্ৰকটো ঢৌ খেলিছে ৰ'দ পৰি তাইৰ ফ্ৰকটো জিলমিল কৰিছে তাইক দেখি দৌৰ মাৰি তাইৰ বয়সৰে ৰুণিমা ওলাই আহিল বৰ ধুনীয়া লাগিছে যশবৰাৰ সৰুজীয়েক ৰুণিমাৰ মুখৰ পৰা নিজে নিজে শব্দকেইটা ওলাই গল অ ফুলনিখন সঁচাকৈ বৰ ধুনীয়া লাগিছে তাই কেওফালে চাইছে নহয় নহয় তোমাৰ চোলাটোৰ কথা কৈছোঁ ইমান ধুনীয়া চোলা মই দেখাই নাই ৰুণিমাই চোলাটো চুই চাইছে তাই এইবাৰ ৰুণিমাৰ চোলাটোলৈ চালে সেউজীয়া ৰঙৰ ডাঠ কাপোৰৰ চোলাটো দেখিবলৈ অকণো ভাল নহয় এহ তোমাৰ চোলাটো ধুনীয়া কি ধুনীয়া হ'বনো মায়ে কাপোৰ বৈ ৰঞ্জক চাবোনেৰে ৰং দি দিয়ে বাইদেৱে হাতেৰে চিলাই দিয়ে তোমালোকে বজাৰৰ পৰা চোলাৰ কাপোৰ নিকিনাকিলে ৰয় কোম্পানীত কিমান ধুনীয়া ধুনীয়া কাপোৰ আছে আমাৰ দেউতাই বজাৰৰ পৰা কাপোৰ কিনি চুলা চিলাবলৈ নিদিয়ে কিয় দেউতাই পইচা খৰচ কৰিবলৈ বৰ বেয়া পায় তাই ৰুণিমাৰ লগত ভিতৰলৈ গল ঘৰটোত বেছি বস্তু নাই কিবা উকা উকা লাগে চিনাকি মানুহজন চিনাকী ভংগীমাৰে চিনাকী কাপোৰেৰে ওলাই আহিল মানুহজনে দুপিয়াই দুপিয়াই খোজ কাঢ়িছে ককাৰ কি হল ৰুণিমাই দেউতাকক ধৰি ধৰি বাহিৰৰ চকীখনতে বহুৱাই দিলে দেউতাক সেইদিনা ভাৰ্গৱতৰ ঘৰৰ ওচৰত বগা চিপাহীয়ে মাৰিলে নহয় তাই চক খাই উঠিল ভাৰ্গৱ আজিকালি ইয়াত থাকে নেকি নাথাকে তাইলৈ বৰ বেয়া লাগে জানা ইমান চোকা লৰা দেউতাই তিনিবাৰ কিতাপ কিনি দিলে তিনিবাৰেই চিপাহী ফুৰি পেলালে জীয়েকহঁতক চোলাৰ কাপোৰ কিনি নিদিয়ে নিমখ এখন খুজিলে লাঠি জোকাৰি আহে অথচ সেইজন মানুহে ভাৰ্গৱক তিনিবাৰ কিতাপ কিনি দিছে তাই আগফালে বাৰাণ্ডাত চকীখনত ভৰি তুলি ৰাস্তালৈ চাই থকা মানুহজনলৈ চাই থাকিল চকীৰ তলত থৈ দিয়া কেনভাছৰ ৰং চিনিব নোৱাৰা জোতাযোৰত বিভিন্ন ধৰণৰ টাপলি গোল দীঘল চাৰিচুকীয়া গোপিনী বুলিবলৈ আইতাক আৰু চলিহানি আইতা মাত্ৰ প্ৰসাদৰ শৰাইত আইতাকে অনা জাহাজীকলকেইটা ঠগীৰ ওচৰত এগুচি মাত্ৰ চাকি আনৰ ঘৰত জ্বলোৱা দি চাকি জ্বলাবলৈ তেল কত দিবণীমাৰ দেউতাকে নিজকে কোৱা দি কথাষাৰ কৈ তাই বাহিৰৰ বুলনিলৈ ওলাই আহিল গেটখন খুলি ভাৰ্গৱৰ লগত গুলি লগা ককাৰ আইতা আৰু ভাৰ্গৱৰ ভায়েক ভনীয়েশাল সোমাই আহিছে ভাৰ্গৱৰ মাকে কোঁচত কাপোৰেৰে মেৰাই কেঁচুৱালোৱাদী কিবা এটা লৈ আহিছে তাই ঠিক চিনি পাইছে ভাৰ্গৱৰ মাকে বৰমামীয়েকৰ সেই মেখেলা চাদৰ জোৰেই পিন্ধি আহিছে মানুহগৰাকী যেন আৰু কলা হৈছে ক্ষীণ হৈছে আৰু দুৰ্বল হৈছে তেওঁ আহিয়ে ৰুণিমাৰ দেউতাকৰ ভৰিত ধৰি সেৱা কৰি হুক হুকাই কান্দি উঠিল খুড়াদেউ আজি দুমাহ ধৰি তেওঁৰ একো খবৰ পোৱা নাই আগতে পুৱতি নিশাৰ ফালে হলেও কেতিয়াবা এদিন দেখিছিলো বগা চাহাবৰ চিপাহীয়ে ধৰি নিলে যে নিলেই ৰুণিমাৰ দেউতাকে মোৰতো বেঁকা কৰি আকাশলৈ চাই আছে আৰু বেয়াৰ বাবে সাজু হোৱা বোৱাৰী দুপিয়াই দুপিয়াই খোজকাঢ়ি তেওঁ ফুলনিলৈ সুমাই গৈ খন্তি এখন লৈ ফুলৰ গুৰি খুচৰিবলৈ লাগিল মূৰে কপালে হাত দি বহি থকা ভাৰ্গৱৰ মাকক আইতাকে ভিতৰলৈ লৈ গলহি ক'লাৰ টোপোলাটো তেওঁ বিচনা এখনত থোৱা মাত্ৰকে তাই ওচৰ চাপি গল ওচৰ চাপি অস্ফুটভাৱে চিঞৰ এটা মাৰি তাই আঁতৰি আহিল মানুহৰ কেঁচুৱানো এনেকুৱা হয়নে মূৰটো ডাঙৰ চকুহাল নিৰ্জীৱ ফেলফেলকৈ চাই আছে গেৰেলা পেটটোত যেন চিঞা মৰা ভৰি হাতকেইটা খৰিকা লগোৱা দি লগাই থোৱাহে আছে কেঁচুৱাটোৱে বিভৎস শব্দ কৰি কান্দি উঠিল কান্দোন শুনি আইতাকো কেঁচুৱাটোৰ ওচৰ চাপি আহিল যশোদাই ৰিহাৰ আগেৰে চকুৰ পৰা বৈ অহা চকুলোটোপা থিতাতে মোহাৰি পেলালে ভাৰ্গৱৰ মাকে কেঁচুৱাটো দাঙি প্ৰস্ৰাৱ কৰাইছে এইটোৱে খাব পাৰেনে খায় বাইদেউ ৰাক্ষখিনিয়ে খোৱাদি খায় তেওঁ কেঁচুৱাটোক গাখীৰ দিছে তেনেই বাপেকৰ গঢ় লৈছিল বাপ গঢ়ি কন্যা মোৰ ঘৰলৈ লখিমী হৈ আহিছিল গা বাৰী গাতে যিকেইটাই গুড় খালো ভাৰ্গৱৰ মাকে কেঁচুৱাটো আকৌ বিচনাখনতে শুৱাই দিলে পেট ভৰাত বুঢ়া আঙুলিটো মুখত ভৰাই নিশ্চল হৈ বোৱাৰী বৰ দুৰ্বল যেন লগা হৈছে নিজৰ গাৰ কথা ভাবিবলৈ সময় কতনো মাজে মাজে কঁকালৰ ওচৰতে বিষ এঠাই উখ দি উঠে বৰ কষ্ট পাওঁ কেতিয়াবা ভাবো আকৰিক বুকুত বান্ধি মৰিবলৈ যাওঁ পিছে বাপেক থাকিও নোহোৱা হোৱা যেন অনাথ পোহ পোৱালিগালক কোনে চাব তেনে কথা নকবা বোৱাৰী ফৰিংটোলৈও পৰুৱা এটা ভগৱানে চৰ্জিছে এইটো কিবা এটা হব ভগৱানক স্মৰণ কৰি কৰ্তব্য কৰা ৰুণিমাৰ মাক আহি যশোদা আৰু ভাৰ্গৱৰ মাকক মাতি নিলেহি আইতাকে ঠগীৰ কীৰ্তন পুথিখন মেলি নাম ধৰিবলৈ আৰম্ভ কৰিলে তাইও গৈ গোপিনীসকলৰ মাজতে বহিলগৈ আইতাকে নাম গোৱা শুনিবলৈ তাইৰ বৰ ভাল লাগে ধূনাৰ ধোঁৱাখিনি বতাহত বাৰে বাৰে আইতাকৰ মুখৰ ফালে বৈ গৈছে তাই যেন ভালকৈ আইতাকৰ মুখখন দেখা নাই বৰা অ বৰাদেউ শুনিছেনে বৰাদেউ ধুমুহাৰ দৰে গৰ্জি এটা গলগলীয়া মাত বৰাৰ ঘৰৰ ভিতৰলৈকে সোমাই আহিল তাই কাণ ওলাই থাকিল এই ধুমুহাৰ দৰে মাতটো তাইৰ বৰ চিনাকি যেন লাগিল কাৰ মাতেইটো কোন আছিল কোনে গালি পাৰি পাৰি এনেকৈ কথা কয় দঢ়িয়া গোঁসাই আৰুনো কোন হব ঠিকেই ধৰিছে তাই আইতাকে সেৱা এটা কৰি ঠগীৰ পুঠিখন জপাই দুৱাৰৰ ফালে চালে সেইটো আমাৰ দৰীয়া গোঁসাইৰ মাত নহয়নে তেখেতনো কেতিয়া আহিল গুৱাহাটীৰ পৰা ৰুণিমাৰ মাকে কণমান বটল এটাৰ পৰা নুমাই যাব খোজা বন্তি গছত তেল ঢালিছেহি বটলটোত তেল নায়েই নিগৰি নিগৰি টোপ টোপকৈ যিকণ তেল পৰিছে তাৰে শলিতাডালৰ আগটোৱে নিদিতে বটলটো কাটি কৰি চাকিটোৰ ওপৰত ধৰি থকা বাদ দি তেওঁ শলিতাডালকে বঢ়াই দিলে ফৰ ফৰকৈ শব্দ কৰি খলিতাডাল জ্বলি উঠি আকৌ নুমাই থাকিল দঢ়িয়া গোঁসাইৰ গৰ্জনৰ দৰে মাতটো চোৰাঘৰ পাইছেহি চোৰাঘৰৰ চকী এখনতে বহি বৰাই নাম শুনি আছিল দঢ়িয়া গোঁসাই আহি বৰাৰ ওচৰৰ চকী এখনত বহিলহি একেই চাহাবি পোছাক জেপত চেইন লগোৱা জেপঘৰি লোমালোম দাঢ়ি গাখীৰত সেন্দুৰ মিহলোৱা গাৰ ৰং হাতী দাঁতৰ টোপ লগোৱা লাখুটি মানুহজনে কিবাখন কৰিছে চোৰাত পাতে ডকাৰ দৰে মানুহজনে চটফট কৰিছে বৰা উঠিল কি হ'ল গোসাঁই বৰাৰ শান্ত মাতষাৰ শুনি গোঁসাই এইবাৰ উথলি উঠিল তেওঁ বৰাৰ হাতখনত ধৰি হুকহুকাই কান্দিবলৈ ধৰিলে ভিতৰত গোপিনীসকলে গোঁসাইৰ কান্দোন শুনি নাম বন্ধ কৰি তাপ মাৰিলে যশোদাই ঠগিত কীৰ্তনপুথিখন জপাই সেৱা এটা কৰি উঠি আহিল গোসাঁই চকীৰ পৰা উঠিল হঠাৎ হাতৰ লাখুটিডালেৰে পকাত খটখটাই তেওঁ চিঞৰি উঠিল কি ভাবিছে বগা চাহাবে এজন মহানন্দবোৰক ফাঁচি কাটত ওলোমালেই স্বৰাজ আন্দোলন বন্ধ হৈ যাব এটা জটিনক কলীয়া পানীলৈ পঠিয়ালেই দেশ সিহঁতৰ হৈ থাকিব তেওঁৰ চকু পানীৰে সেমেকা আৰু খঙত ক্ৰমে উত্তপ্ত হৈ অহা অদ্ভুত মাতটো শুনি ভিতৰৰ পৰা সকলোবোৰ উঠি বুলনি পালেহি দীঘলকৈ উৰণিখন টানি ৰুনিমাৰ মাকো চৰাঘৰ পালেহি ভাৰ্গৱৰ মাকক যশোদাই এহাতেৰে ধৰি দুৱাৰমুখতে ৰৈ থাকিল বৰাই বুলনিত পাইচাৰি আৰম্ভ কৰি দিলে ক'ত পালে আপুনি এই খবৰ কোনে ক'লে কোনে ক'ব লাগে বতাহত উটি ফুৰিছে গোটেইখন জননী হ'ল আপুনিহে গছপুলি খুচৰি থাকোঁতেই গৈছে আহ কি দুখত বৰুৱাৰ ফাঁচি হ'ল ৰেল পেলোৱাৰ বাবে হামদৈ পথাৰৰ ওচৰত মিলিটেৰী কঢ়িয়াই অনা ৰে'ল বগৰুৱাৰ বাবে প্ৰমাণ বগা চাহাবে প্ৰমাণ পালে ক'ত সাক্ষী দিছে সি কুকুৰে গৈ সাক্ষী দি আহিলগৈ কোনে চাহাবৰ চোৱা খোৱা কুকুৰে বৰা মাটিতে ধপচকৈ বহি পৰিল বুলনি নীৰৱ হৈ পৰিল কাৰো মুখত মাত নাই চববোৰ যেন শিলপৰা কপৌ ভিতৰত হঠাৎ বিভৎস মাতেৰে বৰুৱানীৰ বিকলাংগ কেঁচুৱাজনীয়ে কান্দি উঠিল শব্দটোৱে যেন কেওফালে বাকুহি পেলালে গোঁসাই অস্থিৰ হৈ পৰিল পিঞ্জৰাত সুমোৱা বাঘৰ দৰে তেওঁ যেন গুজৰি গুমৰি বুলনিত ঘূৰিবলৈ লাগিল কি ভাবিছে বগা চাহাবে যতীনৰ জীৱন বৰুৱাৰ জীৱনৰ কোনো মূল্য নাই বৰুৱা যতীনৰ তেজ মন্ত্ৰপুত তেজ এইটো পাৰ পৰা আৰু হাজাৰজন ওলাব বগা চাহাবে যিমানেই অত্যাচাৰ কৰিব মানুহৰ জেদো সিমানেই বাঢ়িব বৰাই গোঁসাইৰ হাতখনতে ধৰিছে হ'বনে গোঁসাই বৰুৱাহঁতৰ আধৰুৱা কাম পূৰা হ'বনে হ'ব কিয় নহ'ব দেখা নাই মানুহবোৰ কেনেকৈ জাঙুৰ খাই উঠিছে বৰাই লাহে লাহে গছেৰে আৱৰা তেওঁৰ সন্মুখৰ ভেলভেদ কাপোৰহেন ঘাঁহনিখনলৈ উঠি গল যাওঁতে তেওঁ বীৰ বিৰাই গৈছে হবই দেশ স্বাধীন হবই মানুহবোৰ জাঙুৰ খাই উঠিছে দেহা দি দিছে গোসাঁই ঘোঁৰাটোত উঠি যেনেকৈ আহিল তেনেকৈয়ে ঘোঁৰা দৌৰাই ওলাই গ'লগৈ ভিতৰৰ পৰা কান্দোনৰ শব্দটো ভাহি আহিছে ঠিক কান্দোন নহয় এটা হাহাকাৰৰ চিঞৰ কোনোবাই যেন কাৰোবাক ডিঙিত চেপি ধৰিছে নুমাই যোৱা চাকিটো চাই বহি থকা তাইৰ গাটো ভয় লগা কেঁচুৱাটোৰ কান্দোনত জিকাৰি জিকাৰি উঠিছে যশোদা আৰু ৰুণিমাৰ মাক ভাৰ্গৱৰ মাকৰ কাষলৈ গল তেওঁ হাতৰ খাৰু দুপাত এবাৰ খুলি এবাৰ পিন্ধি কেঁচুৱাজনীক শুৱাই থোৱা বিচনাখনৰ ওচৰলৈ গৈছে তেওঁৰ মূৰত উৰণি নাই গাৰ চাদৰ ওলমি চুচৰি পৰিছে তেওঁ কাপোৰৰ মাজৰ পৰা কেঁচুৱাটো কোলাত তুলি ললে কোলাত বিভৎস কেঁচুৱাটো লৈ থকা তেওঁৰ চকুহাল কেঁচুৱাটোৰ দৰে নিৰ্জীৱ ভাৱলেহীন গোসাঁই ঘৰৰ পৰা ওলাই আহি আইতাকক বিচাৰি ভাৰ্গৱৰ মাকৰ চকুহাল চাই তাইৰ কিবা লাগি গল মানুহগৰাকীৰ মুখখন কেনেকুৱা হৈছে তাই দৌৰ মাৰি বাহিৰলৈ ওলাই গল গৈ গৈ তাই সেইদিনা লাঠিৰে কোবাই ভাঙি পেলোৱা নাৰ্জীডৰাৰ ওচৰত থিয় দিলেগৈ নাৰ্জীডৰা আকৌ ঠন ধৰি উঠিছে হঠাৎ তাই অনুভৱ কৰিলে তাইৰ দেহৰ মাজত কিবা এটা যেন হৈছে তাই থৰ হৈ সেইখিনিতে বহু সময় থিয় দি থাকিল আইতাক ওলাই আহি তাইক মাতিলে তাই লৰচৰ কৰা নাই নাৰ্জীডৰাৰ ওচৰতে তাই কুচিমুচি হৈ বহি থাকিল আইতাকে ওচৰ চাপি আহি তাইক জোৰকৈ উঠাই দিলে ৰামধেনুৰ সাত ৰঙে জঁপিয়াই থকা তাইৰ ফ্ৰকটোৰ পাছফালে এটা ৰঙা চেকা ক্ৰমে ক্ৰমে বহল হৈ গৈছে আইতাকে হুমুনিয়াহ এটা কাঢ়িলে বল ঘৰলৈ বল চলিহাৰ বাৰী ফুকনৰ বাৰী পাৰ হৈ তাই আইতাকৰ পাছে পাছে নিজৰ বাৰীৰ সীমাত সোমাল ঠিক বজৰমণি গছজোপাৰ ওচৰতে এটা কাণতাল মাৰি যোৱা অচিনাকী শব্দত আইতাক তাই থমকি রল নীলা আকাশেদি এৰোপ্লেন গুম গুঁ উৰি গৈছে তাই আয়ৌ বুলি আইতাকক ধৰিবলৈ আগুৱাই গল নুচুবি নুচুবি মোক নুচুবি আইতাক তাইৰ পৰা আঁতৰি গল তাই আচাৰ খাই বজৰমণি গছজোপাতে হাত দি পৰিল কাঁইটত লাগি তাইৰ কোমল হাতখনৰ পৰা তেজ ওলাইছে আইতাকে এবাৰো তাইলৈ ঘূৰি নাচালে উপন্যাস পাঠ অনুষ্ঠানত শ্ৰোতাসকলে ইমান পৰে অৰুপা পটঙিয়াকলিতাৰ উপন্যাস অয়নান্তৰ অষ্টাদশ খণ্ডটি শুনিলে পাঠ আগবঢ়ালে নয়ন প্ৰসাদে বিভিন্ন চৰিত্ৰত অভিনয় কৰিলে ডাঙৰ মামীয়েক জুৰি শৰ্মা সৰু মামীয়েক শিখা মহন্ত বৰুৱা উপকূল বৰদলৈ যশোদা মনোৰমা বৰঠাকুৰ দৰিয়া গোসাঁই মৃণাল কুমাৰ বৰুৱা যকবৰা কৌস্তুভমণি শইকীয়া ৰুণিমা ৰৌজী দাস বৰুৱানী ৰীতা দেৱী মহিৰাম চানু দৈমাৰী আৰু বীনাৰ চৰিত্ৰত মেলডি পাটগিৰিয়ে উপন্যাস পাঠ অনুষ্ঠানটিৰ প্ৰযোজনা ঋতুপৰ্ণ দাসৰ অয়নান্ত উপন্যাসখনিৰ ঊনবিংশ খণ্ডটি শুনিবলৈ পাব অহা সপ্তাহৰ আজিৰ দিনটোৰ এই একেই সময়তে